হেল্ল' এভৰিৱান, সকলোকে মোৰ ৱেডিং ব্লগলৈ স্বাগতম জনাইছোঁ। আৰু লাষ্ট ব্লগটো আছিলে মোৰ হালধি মেহেন্দি আৰু মূৰত তেল দিয়া। তো আজি বহুত দিনৰ মূৰত আকৌ মই এইটো ব্লগ আজি এডিট কৰিছোঁ আপোনালোকৰ কাৰণে। আৰু বাকী এইফালে মই এতিয়া মেকআপ লৈ আছোঁ আৰু মেকআপ কৰিছে আমাৰ টেছিন ৰেহমানে, মানে মোৰ মেম হয়, মই তেখেতৰ ওচৰতে মেকআপ শিকা হয়। আৰু এতিয়া তেওঁ ফাৰ্ষ্ট, মই মেকআপ কৰাৰ আগত ডাঙৰবা আৰু মাজুবাই মেকআপ কৰিছিলে সেইটো, কিন্তু যিহেতু মোৰ বিয়া, মোৰ ৱেডিং ব্লগ, সেইকাৰণে মোৰ ক্লিপটো মই ফাৰ্ষ্ট এড কৰিলোঁ। আৰু মেকআপ লোৱা মেলা হোৱা পাছত মই ওলাই মেলি গ'লোঁ, যিহেতু বহুতখিনি মানুহে ৱেইট কৰি আছিলে মোৰ কাৰণে। তো ফাৰ্ষ্ট তেওঁলোকক মই চফ দি মেলি মই গৈ পিনে বেড বহিলোঁগৈ। আৰু এইসকল হৈছে মোৰ কলেজৰ বান্ধৱী, আৰু আহিছিল বাৰু কিন্তু একেটা টাইমতে অহা নাছিল যে লক্ষীপ্ৰিয়া হয়, সেইকাৰণে মই ইয়াতে দেখাব নোৱাৰিলোঁ আৰু। আৰু এয়া মানে ৰিচেপশ্যনৰ খানাৰ কাৰণে, মানে আজি দিনটোৰ খানাৰ কাৰণে কৰি থকা তৈয়াৰী, মানে হালধি মেহেন্দি দিনাখনৰ ৰাতি কৰিছিলে এইখিনি তৈয়াৰী। মই ইয়াতে ফোনত পালোঁ ক্লিপটো, সেইকাৰণে ইয়াতে এড কৰি দিছোঁ, কাৰণ যিমানখিনি পাৰোঁ মানে সিমানখিনি মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। আৰু এতিয়া মই দুপৰীয়া সাজটো খাব লৈছোঁ, যিহেতু পেটটো ইমান বেছি ঠিক নাই, সেইকাৰণে পোলাও চোলাও একো লোৱা নাই আৰু ডাইৰেক্ট নৰ্মেল ভাত লৈছোঁ আৰু দুটামান আইটেম লৈ লৈছোঁ লগত। আৰু বাকী এতিয়া মানে দুপৰীয়া সাজটো চবেই খাই আছে আৰু দুপৰীয়া অহা মানুহখিনিয়ে, বাকী এইফালে মোৰ কলেজৰ লগৰখিনিও খাই আছে। আৰু বাকী আমি লগত বহিছোঁ, মই আছোঁ, বিদিশা আছে আৰু পূজা আছে, মোৰ স্কুলৰ লগৰ হয় দুয়োগৰাকী, আপোনালোকৰ আগতে চিনাকি কৰি দিছোঁৱে মই। আৰু ভাত খাই মেলি আজৰি হৈ এতিয়া আকৌ নিজৰ জেগাত বহিছোঁহি। আৰু যিহেতু আলহীসকল আহিয়া আছে ননষ্টপ, কিন্তু তাৰ মাজতে মই অকণমান সময় উলিয়াই পিনে আপোনালোকৰ কাৰণে ক্লিপ ৰেকৰ্ড কৰিছোঁ যাতে আপোনালোকক মোৰ বিয়াখন দেখাব পাৰোঁ। আৰু এয়া হৈছে মোৰ বিয়াৰ ফটোগ্ৰাফাৰসকল, এইফালে হৈছে আছিফুৰ আৰু এয়া হৈছে জামিৰ, আৰু লগত আছে ছেম ভিন্তি, তেওঁ এতিয়া বিশেষ কাম এটাত অকণমান ওলাই গ'ল, সেইকাৰণে তেওঁক এতিয়া মই দেখাব নোৱাৰিলোঁ। আৰু বাকী তেওঁলোকৰ ডিটেইলছ মই একেবাৰে শেষত দিম, আপোনালোকে তেওঁলোকক কণ্টেক্ট কৰিব পাৰিব। আৰু বাকী নহয়, মই অকল যিটো জেগাত বহি আছিলোঁ সেইটো প্লেচৰে মই ক্লিপবিলাক আপোনালোকক দেখাই আছোঁ, তাৰে আৰু এক্সট্ৰা আমাৰ চোতালখন মই আপোনালোকক যে দেখাইছিলোঁ সেইটো মই একেবাৰে শেষত দেখাম বাৰু। তাতেও বহুত মানুহ বহিছিলে কিন্তু সেইখিনি মই একেবাৰে দেখাব নোৱাৰিলোঁ যিহেতু মই নিজে ব্লগ ৰেকৰ্ড কৰা নাছিলোঁ। বিয়াখনৰ মানে বহুতখিনি ক্লিপ মোক বাৰ্বিয়ে লৈ দিলে, তো থেংক ইউ ছ' মাছ, তাই মানে সঁচাকৈ বহুতখিনি কৰি দিলে, নহ'লে মোৰ বিয়াৰ একো ক্লিপ মোৰ হাতত নাথাকিলেহেঁতেন। বাকী যোনে তুমিও দিছে বাৰু, নিদিয়া নহয়, কিন্তু বহুত মানে বেছিতকৈ বেছিখিনি ক্লিপ তাইয়ে মোক লৈ দিলে ব্লগৰ কাৰণে। গাইজ, দৰাঘৰ মানুহ আহিলে বৰ্তমান, এয়া স্মাইল প্লিজ, স্মাইল প্লিজ।
আৰু তাৰ পিছত তেওঁলোকে মোক আঁতৰ লগাই দিলে যিটো একেবাৰে আগৰ পৰা চলি অহা পৰম্পৰা বুলিও ক'ব পাৰি মানে দৰা ঘৰৰ পৰা লৈ আহে আঁতৰ কইনাক লগায় আৰু তাৰ পিছত তেওঁলোকে মোক মিঠাই খোৱালে যিটো তেওঁলোকেই লৈ আহিছিলে লগত মানে দৰাঘৰ ফালৰ পৰা লৈ আহে আৰু মোক খোৱাৰ পাছত মানে মোৰ যি লগৰকেইজনীকো খুৱায় মানে সখীসকলক খুৱায় আৰু এতিয়া বহিছোঁ ৰাতিৰ সাঁজটো খাবলৈ বুলি বাকী এতিয়া আলহীবিলাক মানে প্ৰায় গৈ শেষ হৈছেগৈ আৰু খালি এতিয়া অকল মানে পৰিয়ালৰ মানুহখিনি আৰু গাঁৱৰ মানুহখিনি আছে আৰু ভাত খাই মেলি আজৰি হোৱাৰ পিছত চবেই এতিয়া বহি অলপ ৰেষ্ট লৈছে যিহেতু বহুত বেছি ফূৰ্তি কৰিবলৈ বাকী আছে আৰু এইফালে আমাৰ দিদীয়ে পূৰা ৰ'ব পৰা নাই তেওঁলোকৰ ডান্স আৰম্ভ হৈয়ে গ'ল আৰু যিহেতু মই দিনটো একো মানে ষ্টাৰ্টিঙতো একো ফটোশ্বুট কৰা নহ'ল ভালকৈ সেইকাৰণে ভাত পানী খাই আজৰি হৈ এতিয়া অলপ মানে মন পচন্দৰ মানে মই ফটোশ্বুট কৰি লৈছোঁ মনৰ হেঁপাহেৰে যিহেতু এবাৰে বিয়া হয় আৰু বহুত মনৰ আশা থাকে তো এতিয়া চব কৰি মেলি লৈছোঁ তাৰপাছত একেবাৰে নাচি বাগি ফূৰ্তি কৰিম